আজিৰ পৰা আৰম্ভ হৈছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ নিৰ্বাচনী প্ৰচাৰ। প্ৰতিকূল বতৰৰ মাজতো সত্ৰ নগৰীত মুখ্যমন্ত্ৰীয়ে বজালে নিৰ্বাচনী ৰণডংকা। মাজুলী গড়মূৰ মিনি ষ্টেডিয়ামৰ পৰা প্ৰায় 15 কিলোমিটাৰ চাইকেল ৰেলীৰে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা কৰ্তিপাৰ গাঁও পঞ্চায়তৰ মহৰী চুকৰ নামনি মাজুলী জ্যেষ্ঠ মাধ্যমিক বিদ্যালয়ৰ খেলপথাৰত মুখ্যমন্ত্ৰীগৰাকীৰ জনসভা। জনসভাত ভাগ ল'বলৈ ভিৰ কৰিছে হাজাৰ হাজাৰ লোকে। কৰটি পাৰতে দুপৰীয়া আহাৰো গ্ৰহণ কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে। যোৰহাট লোকসভা সমষ্টি প্ৰাৰ্থী তপন কুমাৰ গগৈৰ হৈ নিৰ্বাচনী প্ৰচাৰ চলাইছে মুখ্যমন্ত্ৰীয়ে আৰু লগতে কংগ্ৰেছকো কৰিছে তীব্ৰ কটাক্ষ। চাইকেল ৰেলীৰ পূৰ্বে গড়মূৰ মিনি ষ্টেডিয়ামত অনুষ্ঠিত জনসভাতো অংশগ্ৰহণ কৰি কংগ্ৰেছক সাপে খোৱা দল বুলি আখ্যা দিয়ে মুখ্যমন্ত্ৰীয়ে। এনেদৰে চাইকেল চলাই নিৰ্বাচনী প্ৰচাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। মাজুলীত মুখ্যমন্ত্ৰীৰ নিৰ্বাচনী প্ৰচাৰ আৰু এনেকুৱা বৃহৎ সংখ্যক লোকৰ সৈতে চাইকেল ৰেলী কৰি মুখ্যমন্ত্ৰীয়ে চলাই নিৰ্বাচনী প্ৰচাৰ। প্ৰতিকূল বতৰকো নেওচি এনেদৰে মাজুলীত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মা। কৰ্তিপাৰতে আজি দুপৰীয়া আহাৰো গ্ৰহণ কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে। যোৰহাট লোকসভা সমষ্টি প্ৰাৰ্থী তপন কুমাৰ গগৈৰ হৈ এনেদৰে নিৰ্বাচনী প্ৰচাৰ চলাইছে মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই। এনেদৰে জনসভাত অংশগ্ৰহণ কৰিছে মুখ্যমন্ত্ৰীয়ে। মাজুলীত নিৰ্বাচনী প্ৰচাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ। এক ব্যতিক্ৰম ৰূপত এবাৰ মুখ্যমন্ত্ৰীক দেখিবলৈ পোৱা গৈছে। এনেদৰে চাইকেল চলাই মুখ্যমন্ত্ৰীয়ে নিৰ্বাচনী প্ৰচাৰ কৰিছে মাজুলীত। এক বৃহৎ জনসভাত অংশগ্ৰহণ কৰি এনেদৰে বৃহৎ সংখ্যক লোকৰ সৈতে চাইকেল ৰেলী কৰিছে মুখ্যমন্ত্ৰীয়ে। আৰু এই ৰেলীৰ পূৰ্বে মুখ্যমন্ত্ৰীয়ে কি কৈছিল শুনো আহক। সোণাগুৰি দলক 2025 পাবগৈ আৰু যোৰহাট মাজুলী 2026 চনত বানপানীয়ে দিগদাৰ নকৰিলে ইলেকশ্যনৰ আগতে যে আমাৰ 19 এপ্ৰিল তাৰিখে অসমত লোকসভাৰ নিৰ্বাচন অনুষ্ঠিত হ'ব আৰু যোৰহাট লোকসভা সমষ্টিৰ পৰা তপন গগৈ ডাঙৰীয়াই প্ৰতিদ্বন্দ্বিতা কৰিছে বিজেপি দলৰ হৈ। মই আপোনালোক সকলোকে নৰেন্দ্ৰ মোদীৰ হাত শক্তিশালী কৰিবলৈ তপন গগৈ ডাঙৰীয়াক টেবিলখনৰ ছবিত ভোট দিবৰ বাবে অনুৰোধ জনাইছো। দিবনে নাই ৰাইজ চবে চবে দিবনে নাই? আমি এইবাৰ নিৰ্বাচনৰ লগতে কেইবাটাও নতুন কাম আমি আৰম্ভ কৰিব খুজিছো। ৰেচন কাৰ্ডত যাৰ যাৰ ঘৰত ৰেচন কাৰ্ড আছে সেই গোটেই পৰিয়ালবিলাকক আমি একোটাকৈ অৰুণোদয় আঁচনি দিবৰ বাবেও সিদ্ধান্ত লৈছো। তাৰ লগতে পৰিয়ালৰ মুৰব্বীজনক আমি জীৱন বীমা কৰাব সিদ্ধান্ত লৈছো। আৰু যিমান ছোৱালী মেট্ৰিক হায়াৰ ছেকেণ্ডেৰী ডিগ্ৰী পাছ কৰিব তেওঁলোকক আমি বিনামূলীয়া নামভৰ্তিৰ উপৰিও 10,000 12,500 আৰু 25,000 টকা তেওঁলোকৰ আমি বেংক একাউণ্টত দিবৰ বাবেও সিদ্ধান্ত লৈছো। আপোনালোক সকলোৱে জানে যে যোৱাকালি মই ৰাতি মাজুলীত আছিলো। মই চেলেক্ট ধূনাগুৰি দলংখনো চাই আহিছো আৰু নিমাতি কমলাবাৰী দলংখনো চাই আহিছো। 2026 চনৰ আগতে দুইখন দলং আপোনালোকৰ হৈ যাব বুলি মই আকৌ এবাৰ আপোনালোকক প্ৰতিশ্ৰুতি দিছো। লগতে মোক আজি ৰাস্তাত আহোঁতে বহুত পৰিয়ালে মোক কৈছে ছাৰ মাজুলীৰ স্বাস্থ্যৰ অৱস্থাটো খুব ভাল নহয়। মই ৰাইজক এটা কথা কৈছো যে দলং দুখন হৈ গ'লে মাজুলীত মই এখন মেডিকেল কলেজ পতাৰ বাবেও চেষ্টা কৰিম। আপোনালোকে আমাক মাত্ৰ আশীৰ্বাদ কৰি থাকিব, ৰাইজৰ কাম কৰি গৈ থাকিম। নৰেন্দ্ৰ মোদী ডাঙৰীয়াক প্ৰধানমন্ত্ৰী পাতিব লাগিব, টেবুল ফুলৰ ছবিত ভোট দিব লাগিব। আজি আমাৰ মাজত
মনোজ পেগু ডাঙরিয়া আছে, ভুবন গান ডাঙরিয়া আছে, মাজুলী জেলার বিজেপির সভাপতি বীরেন শইকীয়া আছে, এজিপির সভাপতি ফণীধৰ কাহু ডাঙরিয়া আছে, গণশক্তির সভাপতি রঞ্জিত দলে আছে, মন্ডল সভাপতি প্রেমকান্ত মেধি আছে, যুব মোর্চার সভাপতি সিদ্ধার্থ অঙ্কুর বড়ুয়া আছে, আর যান লড়ালে মূল সাইকেল চলালে সকলকে মানে ধন্যবাদ জানাই। আর মহরী চুকর নামনি মাজুলীত সমবেত আটাই রাইজর শ্রী চরণত মানে সেবা জানাই মানে বক্তব্য সামরি মারছো। ধন্যবাদ। আৰু এনেদৰে মুখ্যমন্ত্ৰী আজি মাজুলীত নিৰ্বাচনী প্ৰচাৰ চলালে মুখ্যমন্ত্ৰী ৰনডংকা। মুখ্যমন্ত্ৰী নিৰ্বাচনী ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ মুখ্যমন্ত্ৰীয়ে 16 দিনত ভাগ ল'ব 39খন জনসভাত। 16 দিনত 39খন জনসভাত ভাগ ল'ব। 1 এপ্ৰিলত মাজুলীত মুখ্যমন্ত্ৰী আজি চাইকেল ৰেলীৰে নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিছে আৰু 2 এপ্ৰিলত ডিফুলৈ যাব মুখ্যমন্ত্ৰীগৰাকী। ইটোৰ পিছত সিটোকৈ জনসভাত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীয়ে। প্ৰাৰ্থীৰ সৈতে মনোনয়ন দাখিল পৰ্বটো অংশগ্ৰহণ ল'ব মুখ্যমন্ত্ৰীগৰাকীয়ে। সকলো প্ৰাৰ্থীৰ সৈতে উপস্থিত থাকিব মনোনয়নৰ সময়ত। 2 এপ্ৰিলত সৰুপথাৰ জনসভা সম্বোধন কৰিব মুখ্যমন্ত্ৰীয়ে আৰু 3 এপ্ৰিলত মুখ্যমন্ত্ৰীয়ে শিলচৰ আৰু কৰিমগঞ্জলৈ যাব। কৰিমগঞ্জ ভ্ৰমণ কৰিব 3 এপ্ৰিলত মুখ্যমন্ত্ৰীয়ে। 2টা সমষ্টি প্ৰাৰ্থীৰ মনোনয়ন দাখিল পৰ্বটো অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰী ডক্টৰ হিমন্ত বিশ্ব শৰ্মাই। 4 এপ্ৰিলত নগাঁও, দৰং, ওদালগুৰি, ঢেকিয়াজুলিতো জনসভাত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে। ঠিক তেনেদৰে 5 এপ্ৰিলত ডিগবৈ, মাকুম আৰু টিংখাঙত মুখ্যমন্ত্ৰীৰ জনসভা সম্বোধন কৰিব। 6 এপ্ৰিলত অসমলৈ গৃহমন্ত্ৰী অমিত শ্বাহ আহিব আৰু অমিত শ্বাহৰ লগতো থাকিব মুখ্যমন্ত্ৰীগৰাকীয়ে। লখিমপুৰ আৰু হোজাইৰ জনসভাত অমিত শ্বাহে অংশগ্ৰহণ কৰিব আৰু অমিত শ্বাহৰ লগত 2খন সভাতে মুখ্যমন্ত্ৰী কৰিব অংশগ্ৰহণ। 7 এপ্ৰিলত তিতাবৰ, মৰিয়নি, নাজিৰাত প্ৰচাৰ চলাব মুখ্যমন্ত্ৰীয়ে, ভাগ ল'ব জনসভাত। 8 এপ্ৰিলত নাহৰকটীয়া, দুলীয়াজান, চাবুৱাত মুখ্যমন্ত্ৰীৰ জনসভা। 9 এপ্ৰিলত কাকপথাৰ, খোৱাং, ঢকুৱাখানা আৰু বিহপুৰীয়াতো জনসভাত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে। ঠিক তেনেদৰে 10 এপ্ৰিলত মামৰা, ডিমৌ, আমগুৰি আৰু টিয়কৰ জনসভাত ভাগ ল'ব মুখ্যমন্ত্ৰীগৰাকীয়ে। 11 এপ্ৰিলত মাৰ্ঘেৰিটা, দেৰগাঁও, বোকাখাটত জনসভা। 12 এপ্ৰিলত ধেমাজিৰ চিচিবৰগাঁও, নাওবৈচা আৰু ৰঙানদীত জনসভাত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীয়ে। 12 এপ্ৰিলতে গহপুৰ বিশ্বনাথতো মুখ্যমন্ত্ৰীৰ জনসভা অনুষ্ঠিত হ'ব। 13 এপ্ৰিলত লামডিঙৰ কাকিত জনসভাত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীগৰাকীয়ে। 15 এপ্ৰিলত লামডিং, ৰঙাপাৰা আৰু বিন্নাকান্দিত জনসভা সম্বোধন কৰিব মুখ্যমন্ত্ৰীয়ে। 16 এপ্ৰিলত সোণাৰী, মাজুলী আৰু যোৰহাটত জনসভাত অংশগ্ৰহণ কৰিব মুখ্যমন্ত্ৰীয়ে। 17 এপ্ৰিলত শিৱসাগৰত মুখ্যমন্ত্ৰী জনসভা সম্বোধন। 1 এপ্ৰিলৰ পৰা নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিছে মুখ্যমন্ত্ৰী। ইতিমধ্যে নিৰ্বাচনী প্ৰচাৰ আৰম্ভ কৰিছে আৰু ধাৰাবাহিক নিৰ্বাচনী প্ৰচাৰ 1 তাৰিখৰ পৰা 17 তাৰিখলৈকে। 16 দিনত ভাগ ল'ব 39খন জনসভাত। পৰৱৰ্তী খবৰ। যেতিয়াই মন তেতিয়াই বিয়া পাতিব AIDFৰ সভাপতি তথা সাংসদ বতৰৰ বোলে। মুখ্যমন্ত্ৰীৰ কথামতে বেলেগে চলিব পাৰে, মই নচলো বুলি প্ৰত্যুত্তৰ জনাই এনেদৰে ক'লে আজবোলে। মুখ্যমন্ত্ৰীৰ লগতে ধুবুৰী কংগ্ৰেছ প্ৰাৰ্থী ৰকিবুল হুছেইন তথা প্ৰদ্যুৎ বৰদলৈ তীব্ৰ কটাক্ষ কৰে আজবোলে। হৰা মানুহৰ নাম মুখত ল'ব নিবিচাৰোঁ বুলি ৰকিবুলক কটাক্ষ কৰে AIDFৰ সভাপতিগৰাকীয়ে। ভাল মানুহ যেতিয়াই যাত্ৰাত যায় তেতিয়া গুণ্ডা মানুহবোৰে বাধা দিয়ে, তেনে মানুহক পুলিচ লগাই কোবাই দিলে চিধা হয় বুলিও তাৎপৰ্যপূৰ্ণ মন্তব্য কৰে আজমলে। লগতে আজমলৰ উন্নয়ন নেদেখা মানুহক অন্ধ আৰু কোঙা আখ্যা দিলে স্বয়ং AIDFৰ সভাপতিগৰাকীয়ে। চিএমে কৈছে চিএমৰ কথা চব মানুহে চলি আছে নেকি? আমি আমাৰ মন্ত্ৰী হিচাপে চলিম, চিএমৰ মন্ত্ৰী হিচাপে চলিম। প্ৰতিদ্বন্দ্বিতা কৰিব এতিয়ালৈকে সি ভৰিব বুলি কেনে যি হিচাপে মাৰ্কেটত ঘূৰি আছে। কালি চলন্ত পাৰাত তাৰ মিটিং হৈছে, মানুহ 500 হোৱা নাই,
এর আগদিনা এই তোমার ধুবড়ির ধর্মশালা ধর্মশালার মিটিং হয়েছে, হাজার মানুষ নাই। এইটো যদি ভাবে বলে মই জিকি যাম, আজমল সাহেবক হারাই দিম, মই কালি যদি যাওঁ এই ধর্মশালা মিটিং করো কমসে কম 20-25 হাজার মানুষ। আপনার প্রতিদ্বন্দ্বিতা কার লগত হবো? মন লিজর লগত। ভাল মানুহ যেতিয়া যাত্ৰাত যায়, বেয়া মানুহবিলাকে বাধাৰ সৃষ্টি কৰে। গুণ্ডা ফুণ্ডা মানুহে ৰাস্তাত আহি বাধা দিবৰ চেষ্টা কৰে। বোলে যেতিয়া আমি পুলিচ চিকিউৰিটি মাৰি দিম, আৰু পুলিচ চিকিউৰিটি আহি দে ডাণ্ডা দি দিব, সব ঠিক হৈ যাব। বিয়া প্ৰসংগত বদৰুদ্দিন আজমলক তীব্র কটাক্ষ কংগ্রেস বিধায়ক জাকির হুসেন চিকদাৰৰ। বিয়া পাতিম বুলি কোৱাৰ পিছত নিজ পৰিয়ালৰ আগত মুখ উলিয়াব লাজ লাগিব লাগে বুলি কটাক্ষ জাকির হুসেন চিকদাৰৰ। আজমলক টিউশন দিয়া প্ৰয়োজন আছে বুলি মন্তব্য কৰি আজমলৰ পৰা সকলোকে দূৰত থকাৰো আহ্বান জনায় কংগ্ৰেছ নেতাগৰাকীয়ে। মই বদৰুদ্দিন আজমল ডাঙৰীয়াক টিউশ্যন দিয়াৰ কথাটো আগৰ পৰাই কৈ আছো, আৰু এইজন নেতাৰ পৰা সকলোৱে দূৰত থাকিব লাগে বুলি আগৰ পৰাই কৈ আছো। যিজনে ভাষা নাজানে, যিজনে সংস্কৃতি নাজানে, যিজনে সভ্যতা নাজানে, যিজনে অসমীয়া জাতিক বিভিন্ন কথা বতৰা কৈ কলংকিত কৰিব বিচাৰে, সেই বদৰুদ্দিন আজমল ডাঙৰীয়াক অসমীয়া সমাজে ধুবুৰীবাসীয়ে বৰ্জন কৰিব লাগে। অকণমানো বিবেক থাকিলে, অকণমানো সন্মান থাকিলে, অকণমানো লাজ থাকিলে বদৰুদ্দিন আজমল ডাঙৰীয়া এনেকুৱা কথা ক'ব নোৱাৰে। তেওঁ কৈছে, মই সাতটা নে কিমান কৈছে, সাতটা সন্তানৰ পিতৃ। সাতটা সন্তানৰ পিতৃ হৈ বাহিৰত যেতিয়া আকৌ বিয়া পাতিম বুলি কয় ৰাজহুৱাভাৱে, সেই সন্তানৰ আগত মুখ দেখাবলৈ লাজ নালাগে বদৰুদ্দিন আজমলত? মোৰতো লাজ লাগে যে এইখন অসমতো বদৰুদ্দিন আজমলৰ নিচিনা এজন মানুহক আমি সমালোচনা কৰিব লাগে, তাকেই লাজ লাগে। সভ্য সমাজক কেনেকৈ প্ৰতিনিধিত্ব কৰিব লাগে, সম্যক জ্ঞান নথকা এই ব্যক্তি বদৰুদ্দিন আজমলক এইবাৰ ধুবুৰীবাসীয়ে উপযুক্ত শিক্ষা দিব। ৰুষ্ট হৈ পৰিল প্ৰকৃতি, বৰদৈচিলাই কোবাই গ'ল সমগ্ৰ ৰাজ্য, ধুমুহা শিলাবৃষ্টিয়ে কঁপাই তুলিলে ৰাজ্যবাসীক। দেওবাৰে বিয়লি ভাগত অহা ধুমুহা বৰষুণে টছ নছ কৰিছে ৰাজ্যৰ বিস্তীৰ্ণ অঞ্চল। এফালৰ পৰা সকলো ভাঙি চুৰমাৰ কৰি গ'ল বৰদৈচিলাই। প্ৰচণ্ড ধুমুহা এফালৰ পৰা এতিয়া সকলো মহিনিলে, গছ গছনি ঘৰ দুৱাৰ সকলো ভাঙি ছিঙি গ'ল। প্ৰচণ্ড ধুমুহাত গছ গছনি ভাঙি উভালি পেলোৱাৰ লগতে উৰুৱাই নিলে কেইবাটাও ঘৰৰ টিনপাত। ঠায়ে ঠায়ে ভয়ংকৰ পৰিৱেশৰ মাজতে মোবাইলত বন্দী হ'ল বৰদৈচিলাৰ কালৰূপ। মুহূৰ্তৰ ভিতৰতে বিধ্বস্ত হৈ পৰিল সকলো, টছ নছ কৰি গ'ল বৰদৈচিলাই। এফালৰ পৰা বৰদৈচিলাই উৰুৱাই লৈ গ'ল সকলো, গছ গছনি ভাঙিলে বিস্তৰ ক্ষতি সাধন কৰা দেখা পোৱা হ'ল কেইবাটাও বাসগৃহ। ধুমুহাৰ ফলত ডাঙৰ ডাঙৰ গছ উভালি পৰিলে, বহুতো যান বাহনৰ ক্ষতি হৈছে, ঘৰৰ টিনপাত উৰুৱাই নিছে, বহু সা সামগ্ৰীৰ নষ্ট কৰিছে ধুমুহাৰ ফলত। উজনি নামনি ধুমুহাৰ শিলাবৃষ্টিত বিস্তৰ ক্ষতি সাধন হৈছে, বহুতো লোকৰ প্ৰাণ হেৰুৱাইছে বহুতো লোকে, আৰু বহু যান বাহন আৰু ঘৰ বাসগৃহৰো ক্ষতি সাধন হৈছে। ধুমুহা শিলাবৃষ্টিয়ে কঁপাই তুলিলে ৰাজ্যবাসীক, এফালৰ পৰা বৰদৈচিলাই উৰুৱাই লৈ গ'ল সকলো, শিলাবৃষ্টিত বিস্তৰ ক্ষতি সাধন হৈছে, কেমেৰাত বন্দী হৈছে ৰুষ্ট প্ৰকৃতিৰ সেই শিহৰণকাৰী দৃশ্য। প্ৰকৃতিৰ তাণ্ডৱ এফালৰ পৰা আমি দেখুৱাইছোঁ বৰদৈচিলাৰ সংহাৰী ৰূপ, ৰাজ্যজুৰি ধুমুহাৰ শিলাবৃষ্টি, উজনি নামনিত বিস্তৰ ক্ষতি সাধন। আৰু প্ৰকাণ্ড ওজনৰ শিল দেখি হতবাক হৈ পৰিছে সকলো, কোনো কোনো ঠাইত প্ৰকাণ্ড শিল পৰিছে, তাৰ ফলতো ব্যস্ত ক্ষতি সাধন হৈছে বহু লোকৰ ঘৰৰ। ধুমুহা শিলাবৃষ্টিয়ে কঁপাই তুলিলে ৰাজ্যবাসীক, এফালৰ পৰা বৰদৈচিলাই উৰুৱাই লৈ গৈছে সকলো, দেখিছে কিদৰে প্ৰকৃতিৰ এই ভয়ংকৰ ৰূপ, এফালৰ পৰা উৰুৱাই নিছে সকলো গছ গছনি, ডাঙৰ ডাঙৰ গছ গছনি উভালি পৰিছে, আৰু এনেদৰে ধুমুহাত বিস্তৰ ক্ষতি সাধন হৈছে। এফালৰ পৰা বৰদৈচিলাই এনেদৰে তাণ্ডৱ চলাইছে, উজনি নামনিৰ ধুমুহা শিলাবৃষ্টিত বিস্তৰ ক্ষতি সাধন হোৱা দেখিবলৈ পোৱা গৈছে, কেমেৰাত বন্দী হৈছে ৰুষ্ট প্ৰকৃতিৰ সেই শিহৰণকাৰী ৰূপ। কালি বিয়লিৰ পৰা অহা ধুমুহা বৰষুণৰ ফলতে দেখা পোৱা গৈছে বিভিন্ন ঠাইত এনে ৰূপ।
কাল রূপ ধারণ করলে বরদৈশিলা। রুষ্ট প্রকৃতির এই শিহরণকারী দৃশ্য আমি দেখাইছো। অসমৰ লগতে ত্রিপুরা মণিপুরতো প্রকৃতির ধ্বংসলীলা এফালৰ পৰা তাণ্ডৱ চলাইছে, তাণ্ডৱ লীলা বুলি কব লাগিব, তাণ্ডৱ চলাইছে প্রকৃতিয়ে। পশ্চিমবঙ্গতো প্রকৃতিয়ে ধারণ করেছে কাল রূপ। পশ্চিমবঙ্গত ঘূর্ণির কবলত পৰি পাঁচজন লোকৰ মৃত্যু হৈছে। অসম, ত্রিপুরা, মণিপুর, পশ্চিমবঙ্গ কেইবাখনো ঠাইত একেলগে প্রকৃতির এনেদরে রুষ্ট রূপ দেখিবলৈ পোৱা গৈছে, প্রকৃতির ধ্বংসলীলা দেখিবলৈ পোৱা গৈছে। ক্ষতিগ্রস্ত হৈছে সহস্রাধিক পৰিয়ালৰ বাসগৃহৰ লগতে শস্যৰো। ঠায়ে ঠায়ে গছ তথা বিদ্যুতৰ খুঁটা উভালি পৰি ব্যাহত হৈ পৰিছে বিদ্যুৎ সংযোগ। পথৰ ওপৰত গছ বাগৰি পৰাত ব্যাহত হৈ পৰিছে যাতায়াত ব্যৱস্থা। পশ্চিমবঙ্গ, অসম, ত্রিপুরা, মণিপুরতো ধুমুহাৰ বাবে হোৱা ভয়ঙ্কৰ ক্ষতিৰ বাবে উদ্বিগ্ন হৈ পৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰী। ক্ষতিগ্রস্ত প্ৰতিখন ৰাজ্যৰ মুখ্যমন্ত্ৰীসকলৰ সৈতে টেলিফোনিক বাৰ্তালাপত সকলো ধৰণৰ সহায়ৰ আশ্বাস প্ৰদান কৰিছে অমিত শ্বাহে। ধুমুহাত নিহতসকলৰ পৰিয়ালবৰ্গলৈ গভীৰ সমবেদনা জনোৱাৰ লগতে আহতসকলৰ আশু আৰোগ্য কামনা কৰিছে গৃহমন্ত্ৰী অমিত শ্বাহে। ইপিনে বিজেপিৰ সকলো কাৰ্যকৰ্তাক বিপদৰ সময়ত ক্ষতিগ্রস্ত লোকসকলৰ সৈতে থাকিবলৈ আৰু তেওঁলোকক সকলো প্ৰকাৰৰ সহায় কৰিবলৈ আহ্বান জনাইছে গৃহমন্ত্ৰীগৰাকীয়ে। উত্তৰ পূবৰ কেইবাখনো ৰাজ্যত একেলগে ৰুষ্ট হৈ পৰিল প্ৰকৃতি। অসমৰ লগতে ত্ৰিপুৰা, মণিপুৰ আৰু পশ্চিমবংগতো প্ৰকৃতিয়ে ধাৰণ কৰিলে কাল ৰূপ। দেওবাৰে দিনৰ ভাগৰ পৰা অহা ধুমুহা শিলাবৃষ্টিয়ে অসমসহ চুবুৰীয়া কেইবাখনো ৰাজ্যত চলালে তাণ্ডৱ লীলা। পশ্চিমবংগত পাঁচজন লোক নিহত হোৱাৰ বিপৰীতে আহত হৈছে 300+ লোক। অসমৰ কাছাৰত ধুমুহাত গছ পৰি মৃত্যু হৈছে এগৰাকী মহিলাৰ। একেদৰে কাছাৰতে বজ্ৰপাতত আহত হৈছে 6 চাহ শ্ৰমিকৰ। মণিপুৰ, ত্ৰিপুৰাতো একে প্ৰকৃতিৰ ধ্বংসলীলা দেখিবলৈ পোৱা গ'ল। ঠায়ে ঠায়ে উভালি পৰিছে প্ৰকাণ্ড প্ৰকাণ্ড গছ। ক্ষতিগ্ৰস্ত হৈছে সহস্ৰাধিক পৰিয়ালৰ লগতে খেতিপথাৰৰো। বহুতো পৰিয়ালৰ বাসগৃহৰ লগতে খেতিপথাৰ বিনষ্ট হৈছে। ঠায়ে ঠায়ে গছ তথা বিদ্যুতৰ খুঁটা উভালি পৰি ব্যাহত হৈ পৰিছে বিদ্যুৎ সংযোগ। পথৰ ওপৰত গছ বাগৰি পৰাত ব্যাহত হৈ পৰিছে যাতায়াতো। ইপিনে পশ্চিমবংগ, অসম, ত্ৰিপুৰা আৰু মণিপুৰত ধুমুহাৰ বাবে হোৱা ভয়ংকৰ ক্ষতিৰ বাবে উদ্বিগ্ন হৈ পৰিছে কেন্দ্ৰীয় গৃহমন্ত্ৰীগৰাকী। ক্ষতিগ্ৰস্ত প্ৰতিখন ৰাজ্যৰ মুখ্যমন্ত্ৰীসকলৰ সৈতে টেলিফোনিক বাৰ্তালাপত সকলো ধৰণৰ সহায়ৰ আশ্বাস দিছে গৃহমন্ত্ৰী অমিত শ্বাহে। চুবুৰীয়া পশ্চিমবংগতো দেওবাৰে ৰুষ্ট হৈ পৰিল প্ৰকৃতি। জলপাইগুৰিত ঘূৰ্ণি কবলত পৰি 5 লোকৰ মৃত্যু হোৱাৰ বিপৰীতে আহত হৈছে 300+ লোক। আহতসকলক ভৰ্তি কৰোৱা হৈছে হস্পিটেলত। প্ৰচণ্ড ধুমুহাৰ কবলত পৰি আহত হোৱাসকলক ভৰ্তি কৰোৱা হৈছে 42 হস্পিটেলত। নিশাই হস্পিটেলত উপস্থিত হৈ আহতৰ স্বাস্থ্যৰ বুজ ল'লে মুখ্যমন্ত্ৰী মমতা বেনাৰ্জীয়ে। ঠায়ে ঠায়ে সংঘটিত হৈছে বিস্তৰ ক্ষতিসাধন। ঘৰ দুৱাৰ ভাঙি গৃহহাৰা হৈ পৰিছে শ শ পৰিয়াল আৰু বৰ্তমান অব্যাহত আছে উদ্ধাৰ অভিযান। বহু লোক এতিয়াও আবদ্ধ হৈ আছে, উদ্ধাৰ অভিযান অব্যাহত আছে। আমরা এখন ডাইরেক্ট জলপাইগুড়ি সদরে যাব, কারণ আমি দেখলাম যে ভয়াবহ ঝড়টা এসেছিল খুব ক্ষণিকের জন্য। ক্ষতি কুচবিহারেও হয়েছে, আলিপুরদুয়ারেও হয়েছে, কিন্তু জলপাইগুড়ির ক্ষতিটা 5 মারা গেছে। একটি বাচ্চাকে নিয়ে আসা হচ্ছে রাত্রে নেউটিয়া হসপিটালে, আরেকজনকে নর্থ বেঙ্গল মেডিকেল কলেজে শিফট করা হচ্ছে। ওটা অভিষেক কাল আসবে, বিকেলে দেখে নেবে। আমি এখন জলপাইগুড়ি সদরে যাচ্ছি। রাজ্য সরকার কতটা পাশে থাকবে? সম্পূর্ণ পাশে আছে। এখন যেহেতু এমসিসি কোর্ট চলছে, অ্যাডমিনিস্ট্রেশন দায়িত্ব নিয়ে যা যা করার সব করবে। মহানগৰীটো বিস্তৰ ক্ষতিসাধন হৈছে। প্ৰচণ্ড ধুমুহা শিলাবৃষ্টিৰ ফলত বৰজাৰ বিমানবন্দৰটো বিস্তৰ ক্ষতিসাধন হোৱা দেখিবলৈ পোৱা গৈছে। ধুমুহা শিলাবৃষ্টিৰ ফলত খহি পৰিছে বৰজাৰ বিমানবন্দৰৰ চিলিং, ফল চিলিং খহি পৰিছে আৰু সেই দৃশ্য বন্দী হৈছে কেমেৰাত। দেখিবলৈ পাইছে কেনেদৰে ফল চিলিং খহি পৰিছে। বিমান যাত্ৰালৈ অপেক্ষা কৰি থকা যাত্ৰীৰ সন্মুখতে এনেদৰে খহি পৰিছে ফল চিলিংখন। আৰু কথমপি দুৰ্ঘটনাৰ পৰা ৰক্ষা পৰিছে মহিলা, শিশুৰ লগতে কেইবাগৰাকীও যাত্ৰী। চিলিং খহাৰ পিছতে বৰষুণৰ পানীত বুৰ গৈছে বিমানবন্দৰৰ ভিতৰভাগ। বিমানবন্দৰলৈ যোৱা পথত গছো উভালি পৰিছে, কেইবাটাও গছ উভালি পৰিছে আৰু গছ বাগৰি পৰাৰ ফলত বিঘ্নিত হৈছে যাতায়াত। জালুকবাৰী বিমানবন্দৰৰ পথতো বিস্তৰ ক্ষতি সাধন হোৱা দেখিবলৈ পোৱা গৈছে। এই বৰজাৰ বিমানবন্দৰৰ দৃশ্য দেখুৱাইছোঁ। বাহিৰতো পানী, ভিতৰতো এনেদৰে ফল চিলিং খহি পানী সোমাইছে বিমানবন্দৰৰ ভিতৰতো। আৰু পথছোৱা, বিমানবন্দৰলৈ যোৱা পথছোৱাটো পানী সোমোৱা দেখিবলৈ পোৱা গৈছে।
ৰাজপথত উভালি পৰিছে গছ, লগতে খহি পৰিছে বিমানবন্দৰৰ চিলিং আৰু বৰজাৰ বিমানবন্দৰৰ ক্ষতি হৈছে, বৃহৎ সংখ্যক ক্ষতি সাধন হৈছে। কেইবাটাও মেচিন বেয়া হৈ যোৱা বুলি জানিব পৰা গৈছে, কিন্তু কথমপি ৰক্ষা পৰিছে যাত্ৰীসকল। যাত্ৰীসকলৰ কোনো ধৰণৰ আহত হোৱা নাই, কিন্তু বহু সা সামগ্ৰী নষ্ট হৈছে বুলি জানিব পৰা গৈছে। গাঁও চহৰ জিলা খবৰত আছে আৰু খবৰ, কিন্তু তাৰ আগতে এটা সৰু বিৰতি। ভাৰতৰ গৌৰৱ গোটেই বিশ্বতেই, ইয়াৰ সন্মান ষ্ট্ৰং মানে মাইথন ষ্টীল।